আৰু বানৰ বিভীষিকা, তাৰ মাজতে আখৰ ৰাঙনি কঢ়িয়াই আনিছে মঙলৈ এগৰাকী মহিলাই। আজিবিন নেচা নামৰ এই মহিলাগৰাকীয়ে গো পালনৰে স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে। মই বিশ্ব দেখুৱাইছোঁ কেমেৰাৰ সহযোগী এনেদৰে গো পালনেৰে স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে। মই পোনপ্ৰথমে তেওঁলৈ আহিছোঁ, প্ৰত্যক্ষভাৱে আপোনাৰ লগত কথা পাতিব বিচাৰিছোঁ। বাইদেউ, আপুনি ইমানখিনি কৰিলে কেনেকৈ কৰিলে? কিমান ল'লে প্ৰথমে? প্ৰথমতে 5,000 ল'লোঁ, তাৰপৰা 12,000 দিলে, তাৰপৰা ছাৰ মই আৰু 1,50,000 তিনিবাৰমান ল'লোঁ ছাৰ লৈ। আৰু এতিয়া মই বাঢ়ি আছোঁ ছাৰ, আৰু অলপ বাঢ়াব ইচ্ছা আছিলে ছাৰ, আৰু 4 জনীমান আনিবা। আপোনাৰ এই গাই কেইজনী আছে আৰু গাখীৰ কিমান দিয়ে? গাই 3 জনী যে আছে, গাখীৰ 35 লিটাৰ দিওঁ, 30 লিটাৰ দিওঁ। মই কেমেৰা সহযোগী আকৌ দৃশ্য দেখুৱাব দেখুৱাইছে কেমেৰা সহযোগী এনেদৰে গো পালনে মঙলদৈ বাগিচা চুপা গাঁৱৰ যি এগৰাকী মহিলা আজীৱন নেচা, তেওঁ এনেদৰে বন্ধনৰ ঋণ লৈ স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে। আৰু তেওঁ পোনপটীয়াকৈ তেওঁৰ কাষত আকৌ গৈছোঁ। বন্ধন বেংকত আৰু কিবা জনাব নেকি আপুনি? আৰু অলপ বাঢ়ে লাগে ছাৰ, আৰু আপোনাৰ ফাৰ্মখন ডাঙৰ কৰিব ইচ্ছা আছে ছাৰ, আৰু 4 জনীমান আনিব ইচ্ছা আছে আৰু বন্ধন বকা যদি সহায় কৰে। এনেদৰে মঙলদৈ বাগিচা চুপা গাঁৱৰ আজীৱন মোল্লাপাৰা মঙলদৈ মোল্লাপাৰা বাগিচা চুপাৰ আজীৱন নেচা নামৰ মহিলাগৰাকীয়ে বন্ধন বেংকৰ ঋণ লৈ স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে।